অসমীয়া সমাজ জীৱনৰ এক চহকী পৰম্পৰা, সমূহীয়াকৈ মাছ ধৰা পৰম্পৰা। ৰাসৰ আনন্দ উল্লাসৰ মাজতে একাংশই সমূহীয়াভাৱে মাছ ধৰিছে খাল বিলসমূহত। এয়া নগৰবেৰাৰ জামলাই দৃশ্য। নগৰবেৰাৰ সমীপৰ জামলাই বিলত লগে ভাগে মাছ ধৰিছে একাংশ জনজাতীয় মহিলাই। ধূপ ধৰা হাহিম, বন্দাপাৰা, বকু আদিকে ধৰি বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 5 শতাধিক জনজাতীয় মহিলাই বিলত নামি ধৰিছে মাছ। কঁকালত খালৈ লৈ কোনোবাই জাল, কোনোবাই আকৌ জাকৈৰে মাৰিছে মাছ। বৰালি, শ'ল, পুঠি, খলিহনা, কাৱৈ আদি বিভিন্ন থলুৱা মাছ ধৰাৰ লগতে একাংশ জনজাতীয় মহিলাই সংগ্ৰহ কৰিছে শামুক। দূৰ দূৰণিৰ পৰা শ শ জনজাতীয় মহিলাই জামলাই বিলত প্ৰায়ে আহে মাছ মাৰিবলৈ। বিলখনত থলুৱা মাছ মাৰিবলৈকে আহে জনজাতীয় মহিলাসকল। মাছ পালেও সুখী, নেপালেও সুখী তেওঁলোক। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ সমূহীয়াকৈ মাছ ধৰা অসমীয়া সমাজ জীৱনৰ এক চহকী পৰম্পৰা আৰু আজিও বৰ্তি আছে এই পৰম্পৰা। মাছ পাইছোঁ সৰু ল'ৰা আছে, আহিব দিয়া নাছিল, তথাপিও আৰু আহিছোঁ। মনত এটা আশা আছিল যে ইফালে মাছ মাৰিব গোটেইবিলাক আহে গাঁৱৰ মানুহবিলাক, সেনেকৈ ময়ো যাম বুলি কিনে আহিছোঁ আৰু আজি ফাইনেলি আহি পালোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, নগৰবেৰা।